क्रमगत विधानसभा निर्वाचन बीजेपी सरकारखनरो निर्वाचन टोपर नाई कोनो सीमा संख्या तार भितर एट अभिलाषी आँचनी हल अरुणोदय आँचनी सरकार आँचनीट तो अग्राधिकार दियार कथा आसिल जितु परियालत विधवा महिला विवाह विच्छेद हुआ अविवाहिता स्वामीर पर पृथके थका महिलार लगते विशेषभवे सक्षम सदस्य और जिसमु परियालत राष्ट्रीय खाद्य सुरक्षा आईनर परिचय पत्र नाई पिछे यह आँचनर धन लाभ करिसे कोने जानेने केना लागिसे बीजेपी सरकार अभिलाषी आँचनीत अरुणोदय आँचनीत नाई दुखिया निश्चलर नाम नाई अविवाहित विशेषभवे सक्षम लोकर नाम नाम नाई दरिद्र बृद्ध आईतारो तार विपरीते एकांश वार्ड सदस्य कृपा तालिकात स्थान पाइछे धनवान चाकरियालेहे परिवर्तनकामी सरकार दिन निजर प्राप्य विचार एतिया हाबाथुरी खाबलगत पड़िछे दुखिया निश्चल आईताहतर लगते बयोज्येष्ठ अविवाहित महिला और विशेषभवे सक्षम लोकसकले বৃদ্ধ পেনশন নাই ঘরটা না না বৃদ্ধ পেনশন পা নাই এটা কই বয়স কিমান হইছে মই তা 55 বছর তামান 55 বছর হইছে এটা আহি হেয়াত এপ্লাই কইলু কাটি দিলে কোনে কাটিলে না জান এনে ঘটনা সংঘটিত হইছে বিধায়ক আমিনুল ইসলামৰ ঢিং পৌরসভাৰ বহু ওয়ার্ডত নিজৰ পৰিয়ালৰ নাম অরুণোদয় আঁচনিত অন্তৰ্ভুক্ত নহোৱাত শুকুৰবাৰে ঢিং চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ সন্মুখতে এনেদৰে খুব উজাৰিছে প্ৰাপ্যৰ পৰা বঞ্চিত এইসকল দুৰ্ভগীয়াই আঁচনিৰ তালিকা প্ৰস্তুত কৰা একাংশ ৱাৰ্ড সদস্যৰ স্বজন ভূখন ৰাজনীতিৰ বাবে দুৰ্দশাৰ সন্মুখীন এইসকল প্ৰকৃত হিতাধিকাৰী আঁচনিটো আহিছে কাৰণে হেৰি কৰিছোঁ এটা তাতো আমাক মানে হেৰি কৰিছে গম পাইছে নাম নাম অহা নাই হয় লিষ্ট কোনে বনাইছে আমি গম নাপাওঁ লিষ্ট কোনে বনাইছে একদম গম আমি বিধৱা মানুহ আমাৰ ল'ৰাহঁতে গাড়ীত থাকে কাম কৰে সেইকাৰণে আমি পোৱা নাই দেখি আমি আহিছোঁ চৰকাৰৰ ওচৰত আমি দাবী কৰি নাই প্ৰথম ফ্ৰিজ থকা চাৰিচকীয়া গাড়ী থকা আৰু চাকৰিয়াল মানুহৰ প্ৰথম লিষ্টৰ নাম আহিছে আমি দুখীয়া মানুহ নাই আহে আমাৰ আমি এইটো দুখীয়া চাই আহক তেওঁলোকে দায়িত্বশীল মানুহক দায়িত্ব দিয়ক চেঞ্চাছ কৰিলে গম পাব আমি চৰকাৰে দিয়া ঘৰটো বাহিৰে আমাৰ একোৱে নাই দিন হাজিৰা কৰি খোৱা মানুহ আমি হে লিষ্ট শংকৰে বনাইছে শংকৰ দাস তেওঁ একো নহয় তেওঁ চৰকাৰীটোক একো বিষয়াই নহয় আনহাতে ঢিং পৌরসভার পাঁচটাকৈ ওয়ার্ড ঢিং সমষ্টির অন্তর্ভুক্ত যদিও বিতর্কিত বিধায়ক আমিনুল ইসলামে এবারলৈও এই দুখিয়া নিচলা লোকসকলৰ খবৰ লবলৈ আহৰি নাই আপোনালোকে চাওক ঢিং সমষ্টি পৌরসভাত এতিয়া আমাৰ 6,000-7,000 ভোটার আছে তাত দিছে আমাৰ 300 ফৰ্ম গতিকে আমাৰ 300 ফৰ্মে একোৱে হোৱা নাই গতিকে আমাৰ ঢিং সমষ্টি এম এল এ যিখিনি ফৰ্ম দিছে তেখেতক আমি অনুৰোধ জনাইছোঁ যাতে ফৰ্ম আৰু দিয়ে গতিকে আমাৰ বহুত অবিবাহিত ছোৱালী ৰৈ গৈছে আৰু বিধৱা মহিলাসকলো মানে বাদ পৰি গৈছে দুখীয়া মহিলাসকল চবেই পাওঁ এতিয়া সকলোৱে পাওঁ কাৰণ এইটো আঁচনি সকলোৰে কাৰণেই দিছে কোনে দিব এইসকল দুৰ্ভগীয়াৰ প্ৰাপ্যৰ অধিকাৰ এই ক্ষেত্ৰত এবাৰলৈ চকু দিয়াৰ সময় পাবনে বিধায়ক আমিনুল ইসলাম কিংবা বিজেপি চৰকাৰখনে নে এইখন আঁচনিৰ নামতো চলিব কেৱল মাথো ভেকু ভাওনা সেয়া পৰৱৰ্তী সময়ত নিজেই নিজেই ওলাই পৰিব নিউজ ডেস্ক টাইমছ গুৱাহাটী